চাঞ্চল্যকৰ ঘটনা। আৰক্ষীয়ে উদ্ধাৰ কৰিলে মাতৃৰ পৰা ৰহস্যজনকভাৱে অন্তৰ্ধান হোৱা নৱজাতক। এই ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰিছে পাঁচজন লোকক। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো আজিৰ গাঁও চহৰ জিলাৰ খবৰৰ পৰা। নমস্কাৰ। বিধৱা মহিলাৰ নৱজাতক সন্তান অপহৰণ, হাস্পাতালৰ পৰাই অপহৰণ নৱজাতক, ভয়ংকৰ কাণ্ড। এগৰাকী বিধৱা মহিলাক অন্তঃসত্ত্বা কৰাৰ অবৈধ পিতৃৰ কথাও পোহৰলৈ আহিছে। নাম নীলকান্ত বৰুৱা ওৰফে পাৰ্থ। বঙাইগাঁৱৰ উলুবাৰী গাঁৱৰ এই নীলকান্ত বৰুৱা ওৰফে পাৰ্থৰ কুকৰ্মৰ ফলত গৰ্ভধাৰণ কৰিছিল বঙাইগাঁৱৰ বেতবাৰীৰ এগৰাকী মহিলাই। 19 ডিচেম্বৰত বঙাইগাঁও অসামৰিক চিকিৎসালয়ত এটি কন্যা সন্তান জন্ম দিয়ে, কিন্তু সন্তানটি জন্ম দিয়াৰ পিছতে হাস্পাতালৰ পৰা শিশুটি অপহৰণ কৰে এটা দুষ্ট চক্ৰই। নীলকান্ত বৰুৱা, যাৰ লগত সেই মহিলাজনীৰ বাচ্চাটো জন্ম হৈছিলে, আৰু তাৰপিছত সেই তেওঁৰ ইণ্টাৰোগেশ্যনৰ ভিত্তিত ৰাতি নিশা